নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আজি এটা পায়সৰ সকলোৱে ভাল পোৱা সুন্দৰ ৰেচিপি। অতি সহজভাৱে বনাব পাৰি। মাত্ৰ 3 চামুচ চেনি আৰু গৰু গাখীৰ নোহোৱাকৈয়ে এই পায়সকণ মই বনালোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবলৈ চেষ্টা কৰিব। তেনেহ'লে আহকচোন চাওঁ মই কেনেকৈ বনালোঁ। পায়স বনাবলৈ মই দুমুঠি জহা চাউল আধা ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছিলোঁ আৰু এনেদৰে পানীটো সৰিবলৈ দিছোঁ। লৈছোঁ মিল্কমেড গাখীৰ, এয়া চেনি আৰু লৈছোঁ তেজপাত কেইখিলামান, কিচমিচ, আলমণ্ড বাদাম কেইটামান, ইলাচি কেইটামান আৰু কাজু বাদাম কেইটা মই সৰু সৰুকৈ কাটি ল'লোঁ এনেদৰে। এই সৰু গিলাচটোৰে মই 4 গিলাচ পানী ব্যৱহাৰ কৰিম পায়স বনাবলৈ। এগিলাচৰ জোখ ইমানখিনি হয়। পেনখন গৰম হোৱাত এচামুচ ঘি দি ল'লোঁ আৰু কাজু বাদাম আৰু কিচমিচ কেইটা ভালকৈ এনেকৈ 2-3 বাৰ লৰাই লৈ ৰঙচুৱা হোৱাকৈ অলপ সময় ভাজি ল'ম। কাজু আৰু কিচমিচ কেইটা মই পানীত তিয়াই ৰখা নাছিলোঁ। ভালকৈ ধুই লৈছিলোঁ। এয়া মোৰ ভজা হৈ গ'ল। এতিয়া মই এইখিনি নমাই ল'ম। আৰু এই একেখন পেনতে এতিয়া তেজপাত কেইখিলা আৰু এটা ইলাচি দি ভালকৈ এনেকৈ লৰাই ল'ম। এতিয়া দি লৈছোঁ অকণমান পানী। যিহেতু মই পায়স মিল্কমেড গাখীৰৰে বনাম, মিল্কমেড গাখীৰটো খুব গোটা হয়, পেনখনত লাগি যাব পাৰে, সেইকাৰণে আগতে অকণমান পানী দি ল'লোঁ। এতিয়া আকৌ দি লৈছোঁ মিল্কমেড গাখীৰ আৰু এইবাৰ মই জহা চাউলখিনি দি ল'লোঁ। ভালকৈ এনেদৰে লৰাই লৈছোঁ। এতিয়া মই গোটেইখিনি গাখীৰ দি ল'ম। দুমুঠি জহা চাউলৰ পায়সৰ কাৰণে মই মিল্কমেডৰ গোটেই টেমাটো ব্যৱহাৰ কৰা নাই, আধাহে কৰিছোঁ। আৰু এতিয়া 4 গিলাচ ইয়াত পানী দিম আৰু উতলিবলৈ দিম। মাজে মাজে চেক কৰি থাকিম। এয়া মই পানী দি ল'লোঁ। এয়া 5 মিনিট পিছত চাউল সিজিলে নে নাই চেক কৰি লৈছোঁ। পায়স সোনকালে জ্বলি যোৱাৰ ভয় থাকে, সেইকাৰণে ঘনাই লৰাই থাকিব লাগিব। আৰু এনেকৈ মই সিজাই ল'ম। এইটো হৈছে মিল্কমেড গাখীৰৰ টেমাটো। ইয়াৰে মই আধাহে ব্যৱহাৰ কৰিছোঁ। এয়া 400 গ্ৰাম। পুনৰ 5 মিনিট পিছত কাজু আৰু কিচমিচখিনি মই দি ল'লোঁ আৰু ভালকৈ এনেদৰে লৰাই লৈছোঁ। এতিয়া মই চেক কৰি ল'ম। এয়া সিজি গৈছে। এইখিনি জোখতেই মই ৰাখিম আৰু আপোনালোকে যদি বেছি সিজাই খাই ভাল পায় তেনেহ'লে অলপ সময় আৰু সিজাই ল'ব পাৰে চিমত ৰাখি। এতিয়া মই ইলাচি থেতেলি লোৱা ইলাচি কেইটা দি ল'লোঁ। এতিয়া দিম চেনি। এয়া 2 চামুচ দিলোঁ আৰু এচামুচ দিম। এইখন সৰু চাহ চামুচ হয়। এয়া মই 3 চামুচ চেনি দি ল'লোঁ আৰু ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ।
এতিয়া মই গেছৰ ফ্লেম সিমত ৰাখিছোঁ। পায়সখন যিহেতু আমাৰ হ'বৰ হৈছে, লাগি যোৱাৰ ভয় থাকে, আৰু ভালকৈ এনেদৰে মিক্স কৰি ল'ম। এইখিনিৰ জোখতে মই পায়স নমাই থ'ম, কাৰণ ঠাণ্ডা হ'লে গোট মাৰিব। এয়া মোৰ পায়স ৰেডি হৈ গ'ল। আজিৰ ৰেচিপিটো যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আহিবলগীয়া সকলোবোৰ মোৰ ভিডিঅ'ৰ প্ৰথমেই নটিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে। তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই।